হ্যালো স্টুডেন্টস, ওয়েলকাম টু মাই ক্লাস। এই ভিডিওতে আমি আলোচনা করিম আর্ট এক্সারসাইজের কোয়েশ্চন নম্বর 5, 6, 7 আর 8। এই চারটা কোয়েশ্চন ইয়াতে ডিসকাস করিম। ইয়ার আগের ভিডিওত আগের কোয়েশ্চনবিলাক আলোচনা করা হয়েছিল, কিছু বেসিক কথাও আলোচনা করা হয়েছিল, তোমালোকে নিশ্চয়ই চাইছা চাগে। যদি নাই চাও কোনো কথা নাই, এই ভিডিওর ডেসক্রিপশন বক্সত মই লিঙ্ক দি দিছো, তোমালোকে নিশ্চয়কৈ চেক করিবা, চাই লবা। ঠিক আছে, তেনহলে স্টার্ট করো। আহা, কোয়েশ্চন নম্বর 5 দিয়ে আছে, তলর প্রতিটি সংখ্যার বাবে আটাইতক সরু কি সংখ্যারে পূরণ করলে সংখ্যাটি একটা পূর্ণবর্গ হব। তো আমি এটা এটাকে করে যাও। আমি প্রতিটির মৌলিক উৎপাদক বিশ্লেষণ আমি করে লম, তেতিয়া আমি গম পাম যে কি সংখ্যারে পূরণ করলে সংখ্যাটি একটা পূর্ণবর্গ হব। আমি প্রথম তো লিখি ললো 1525। তো 1525-র আমি এতিয়া মৌলিক উৎপাদক বিশ্লেষণ করি। কেনেকে করি তোমালোকে নিশ্চয় জানা। তো আমি ছুটি নিয়মৰ হৰণ কৰিম, যিহেতু শেষৰ ফালে 5 আছে, শেষৰ অংকটো ইয়াক 5 আছে যদি আমি 5ৰে হৰণ কৰিম। তো 5 × 3 = 15, আৰু একেলগে দুটা ল'ব নোৱাৰোঁ, 2ক আমি হৰণ কৰিমেই। 2টোক যিহেতু হৰণ কৰা হোৱা নাই, এই 5টোলৈকেহে হৰণ কৰা হ'ল 15টো, হয়নে? গতিকে আমি ইয়াক হৰণ কৰিমেই। 5 × 0 = 0, তাৰ তেতিয়াহে এইটো আমি 25 ল'ব পাৰিম। তো 5×5 = 25। ঠিক আছে, নিশ্চয় বুজি পাইছা। তো আকৌ 5 আছে, 5ৰে ষ্টাৰ্ট কৰিম। 5×6 = 30, 5×5 = 5। এতিয়া 61টো মৌলিক সংখ্যা, ইয়াক আর কোনো সংখ্যাৰে হৰণ কৰিব নোৱাৰো। তো আমি কি পালো এতেকে 1525 = কি পালো, 5 দুটা, তাৰ মানে 5² × 61। যিহেতু 61টো অকলশৰীয়া আছে, ইয়াৰ জোৰা নাই, 5ৰটো জোৰা আছে, নহয় জানো? 2টা 5 আছে, গতিকে 61ৰে পূৰণ, আৰু এটা 61ৰে পূৰণ কৰিলেহে কি হ'ব, 61² হ'ব, হয়নে? 61ৰ জোৰা এটা পাম। গতিকে আমাৰ প্ৰশ্নটোত কৈছিলে যে আটাইতকৈ কি সৰু সংখ্যা মৌলিক সংখ্যাৰে পূৰণ কৰিলে এই যিটো সংখ্যা দিয়া আছে 1525, এইটো পূর্ণবর্গ হব। গতিকে আমি কি সংখ্যাৰে পূরণ কৰিব লাগিব, 61ৰে পূরণ কৰিব লাগিব। মই লিখি দি আছো, চোৱা, 1525-ক 61ৰে পূরণ কৰিলে এটা পূর্ণবর্গ হব। এই ধৰণে আমি প্ৰত্যেকটোতে লিখিম। এবাৰ আমাক দিয়া আছে 1008। তো 1008 লিখি ললো। আমি এতে মৌলিক সংখ্যাৰে হৰণ কৰিব লাগে, যিহেতু ইয়াতে জুৰিয়া সংখ্যা আছে, যুগ্ম সংখ্যা, গতিকে 2ৰে ষ্টাৰ্ট কৰিম। 2×5 = 10, আৰু এই 0টো হৰণ কৰিম, 2×0 = 0। তাৰপিছত 8টো ল'ব পাৰিম, 2×4 = 8, যিহেতু যুগ্ম সংখ্যা আছে, 2ৰে ষ্টাৰ্ট কৰিম। 2×25 = 50, 2×2 = 4, আকৌ যিহেতু যুগ্ম সংখ্যাই আছে, 2ৰে কৰিম। 2×12 = 24, 25ৰ পৰা 1 থাকি গ'ল, 12 হ'ল, 2×6 = 12। ঠিক আছে, যিহেতু যুগ্ম সংখ্যাই আছে, আমি 2ৰে কৰিম, 2×6 = 12, 2×3 = 6। এতিয়া আমি 3ৰে হৰণ কৰিব পাৰোঁ, 3×2 = 6, 3×1 = 3, 21টো আকৌ আমি 3ৰে হৰণ কৰিব পাৰোঁ, 3×7 = 21। তো আমি কি পালো, 1008 = কি কি পালো, এই দুটা কৰি পেলাই আমি 2² লিখিব পাৰোঁ, এই দুটা কৰি পেলাই আমি 2² লিখিব পাৰোঁ, পূৰণ দি যাম মাজত, আমি এই দুটা কৰি আমি 3² দিব পাৰোঁ, আৰু অকলশৰীয়া কি আছেগৈ, 7 আছে। গতিকে আমি গম পাই গ'লোঁ কিহেৰে পূৰণ কৰিব লাগিব, 7ৰে পূৰণ কৰিব লাগিব। তো মই শেষত লিখি দিলোঁ এতেকে 1008-ক 7ৰে পূৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব, আৰু এটা 7 আহি গ'লে এইটো 7² হ'ব, হয়নে? প্ৰত্যেকটোৰে স্কুৱেৰ হৈ যাব, মানে পূৰ্ণবৰ্গ হ'ব। এতিয়া দিয়া আছে আমাক 2028, গতিকে ইয়াতে লিখি ললো 2028। ঠিক আছে, তো 2ৰে আমি হৰণ কৰিম, কিয়নো এইটো যুগ্ম সংখ্যা আছে, শেষৰ অংকটো 2×10 = 20, 2×1 = 2, 2×4 = 8। তো নিশ্চয় হৰণকেইটা বুজি পোৱা তোমালোকে, 2×5 = 10, একেবাৰে 2টা ল'ব নোৱাৰোঁ, 2×7 = 14 কৰিব নোৱাৰোঁ, মাজত এই 1টোক হৰণ কৰিবই লাগিব, 1টোকতো আৰু 2ৰে হৰণ কৰিব নোৱাৰোঁ, 2×0 = 0 ল'ম, হয়নে? তাৰপিছত 14 হৈ গ'ল এতিয়া, 2×7 = 14। তো এতিয়া 5×7 = 12, গতিকে 3ৰে হৰণ কৰিব পাৰিম আমি, 3ৰে, 3×3 হ'ল, ইয়াত 2 বাকী আছে, 2×0 = 20 হৈ গ'ল, 3×6 = 18, তাৰপিছত 2 বাকী আছে, 27 হ'ল, 3×9 = 27, 169 হ'ল, 169 কেৱল 13ৰে হৰণ যাব, 13×13 = 13, 169। তো এতেকে আমি কি পাই গ'লোঁ, 2028, মানে আমি কি পালোঁ, 2² অৰ্থাৎ এই 2টা 2, আৰু এই 13² 2টা 3 আমি পূৰণ দিম, আৰু এই 3টো অকলশৰী আছে। তো নিশ্চয় তোমালোকে গম পাই গৈছে এতেকে সংখ্যাটো, মানে 2028-ক আৰু এটা কি লাগে পূৰ্ণবৰ্গ হ'বলৈ হ'লে, আৰু এটা 3 ইয়াত পূৰণ কৰিব লাগিব। তেতিয়া 3×3 = 2 হ'লে 3² হ'ব, 3² হ'ব, নহয় জানো? তো শেষত মই লিখি দিলোঁ এতেকে 2028-ক 3ৰে পূৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব। এতিয়া দিয়া আছে 5নং 4টো 768। তো আমি ইয়াত লিখি ললোঁ 768, আমি যিহেতু যুগ্ম সংখ্যা 2ৰে ষ্টাৰ্ট কৰিম, 2×3 = 6, আমাক লাগিছিল 7, 6হে পালোঁ, 1 বাকী আছে, তাৰমানে 16 হ'ল, 2×8 = 16, তো 2×4 = 8, 2ৰে ষ্টাৰ্ট কৰিম, 2×2 = 2, ইয়াতে 1 বাকী আছে, 18 হৈ গ'ল, 2×9 = 18, আৰু এই 4টোক 2×2 = 4,
তো আকৌ দুইৰে কৰিম যিহেতু যুগ্ম সংখ্যা আছে শেষত, দুই ন গুণ ওঠৰ, ঊনৈছ লাগিছিল ওঠৰহে পালোঁ, এক বাকী আছে বাৰ হৈ গ'ল, দুই ছয় গুণ বাৰ, ঠিক আছে। আকৌ দুইৰে ষ্টাৰ্ট কৰিম, দুই চাৰি গুণ আঠ, ন লাগিছিল আঠহে পালোঁ, তো এক বাকী আছে ষোল্ল হ'ল, দুই আঠ গুণ ষোল্ল, তো আমি দুইৰে কৰিম, দুই দুগুণ চাৰি, দুই চাৰি গুণ আঠ। তাৰপিছত আমি দুইৰে কৰিম, দুই এগুণ দুই, দুই দুগুণ চাৰি, আকৌ দুইৰে কৰিম, দুই ছয় গুণ বাৰ, আকৌ দুইৰে কৰিম, দুই তিনি গুণ ছয়, তো এইটো এইটো স্কুৱেৰ হৈ যাব, এইটো এইটো স্কুৱেৰ হৈ যাব, এইটো এইটো স্কুৱেৰ হৈ যাব, এইটো স্কুৱেৰ হৈ যাব, তিনিটো অকলশৰীয়া থাকিব। গতিকে আমি লিখিম, ইয়াতে লিখি দিওঁ, এতেকে ছেভেন ছিক্স এইট ইকুৱেলছ টু স্কুৱেৰ ইনটু টু স্কুৱেৰ ইনটু টু স্কুৱেৰ ইনটু টু স্কুৱেৰ, এক যোৰা, দুই যোৰা, তিনি যোৰা, চাৰি যোৰা, আৰু তিনিটো অকলশৰীয়া আছে। তো তোমালোকে নিশ্চয় গম পাই গৈছে কিহেৰে পূৰণ কৰিব লাগিব। তো লিখি দিলোঁ এতেকে ছেভেন ছিক্স এইটক তিনিৰে পূৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব। এতিয়া আমি কুৱেশ্যন নম্বৰ ফাইভটো হৈ গ'ল, কুৱেশ্যন নম্বৰ ছিক্সটো লৈ যাওঁ। কুৱেশ্যন নম্বৰ ছিক্সত দিয়া আছে, তলৰ প্ৰতিটো সংখ্যাৰ বাবে আটাইতকৈ সৰু কি সংখ্যাৰে হৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণবৰ্গ সংখ্যা হ'ব। কুৱেশ্যন নম্বৰ ফাইভৰ সম্পূৰ্ণ বিপৰীত এই প্ৰশ্নটো, হয়নে? তো আমি এটা এটাকৈ কৰি যাওঁ, উৎপাদক বিশ্লেষণে কৰিব লাগিব আৰু যিটো এক্সট্ৰা থাকিব সেইটোৰে হৰণ কৰিব লাগিব। আগতে কি কৰিছিলোঁ, কুৱেশ্যন নম্বৰ ফাইভত যিটো এক্সট্ৰা থাকে, যাৰ যোৰা নাথাকে সেইটোৰে আমি পূৰণ কৰিব লাগিব বুলি কৈছিলোঁ, হয়নে? ইয়াত আমি কি কৰিম, যিটো এক্সট্ৰা থাকিব, যাৰ যোৰা নাথাকিব সেইটোৰে হৰণ কৰিব লাগিব বুলি। আমাক এবাৰ ফ'ৰ ছিক্স এইট দিয়া আছে, তো ফ'ৰ ছিক্স এইট ইয়াত লিখি ল'লোঁ, ঠিক আছে। তো আমি কিহেৰে হৰণ কৰিব লাগিব, যিহেতু যুৰীয়া সংখ্যা আছে, একেই পদ্ধতি ইয়াৰ আগত যিটো কৰিলোঁ সেইটোৱে, দুই দুগুণ চাৰি, দুই তিনি গুণ ছয়, দুই চাৰি গুণ আঠ, যিহেতু যুগ্ম সংখ্যা আছে দুইৰে কৰিম, দুই এগুণ দুই, তাৰপিছত ইয়াতে দুই এগুণ দুই, এক বাকী থাকিলে চৈধ্য হ'ল, দুই সাত গুণ চৈধ্য, এশ সোতৰ আছে, এশ সোতৰটো তিনিৰে হৰণ যাব, যিহেতু সাতে একে আঠ একে ন, গোটেইকেইটা অংক যদি যোগ কৰি দিওঁ ন পাওঁ, নটো তিনিৰে হৰণ যায়, গতিকে এশ সোতৰো তিনিৰে হৰণ যাব। আমি তিনি তিনি গুণ ন, ন পালোঁ আমি, তো ইয়াতে এঘাৰ লাগিছিলে, ন পালোঁ, দুই বাকী আছে মানে সাতাইছ হৈ গ'ল, গতিকে তিনি ন গুণ সাতাইছ, হয়নে? গতিকে আকৌ তিনিৰে হৰণ যাব, তিনি এগুণ তিনি, তিনি তিনি গুণ ন, এতিয়া এই তেৰটো হৈ গ'ল মৌলিক সংখ্যা আৰু হৰণ কৰিব নোৱাৰোঁ, তো আমি পাই গ'লোঁ টু স্কুৱেৰ, থ্ৰী স্কুৱেৰ আৰু থাৰ্টিনটো অকলশৰীয়া, গতিকে এই থাৰ্টিনেৰে হৰণ কৰিব লাগিব বুলি আমি লিখিম। তো ইয়াত লিখি দিলোঁ আমি এতেকে ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইট, মানে আমি কি পালোঁ, টু স্কুৱেৰ ইণ্টু থ্ৰী স্কুৱেৰ ইণ্টু থাৰ্টিন, নহয় জানো? এইটো টু স্কুৱেৰ, থ্ৰী স্কুৱেৰ ইণ্টু থাৰ্টিন, গতিকে থাৰ্টিনটোক যদি আমি আঁতৰাই দিওঁ, থাৰ্টিনটো নাই বুলি ধৰি লোৱা, তো টু স্কুৱেৰ আৰু থ্ৰী স্কুৱেৰ থাকি যাব, মানে দুইটাৰে ওপৰত স্কুৱেৰ থাকিব, মানে দুইটাই পূৰ্ণবৰ্গ হ'ব, হয়নে? সেইকাৰণে ইয়াত লিখি দিলোঁ এতেকে ফ'ৰ হাণ্ড্ৰেড ফ'ৰ ছিক্সটি এইটক, ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইটক থাৰ্টিনেৰে হৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব। এইধৰণে আমি গোটেইকেইটাই লিখি দিম। এইবাৰ দিয়া আছে ফিফটিন হাণ্ড্ৰেড এইটি ফ'ৰ, তো ফিফটিন হাণ্ড্ৰেড এইটি ফ'ৰ ইয়াত লিখি ল'লোঁ। এতিয়া আমি হৰণ কৰিম, যিহেতু যুগ্ম সংখ্যা আছে দুইৰে, দুই সাত গুণ চৈধ্য, হয়নে? দুই চাৰি গুণ চৰি, দুই সাত গুণ চৈধ্য, পোন্ধৰ লাগিছিলে, চৈধ্যহে পালোঁ, এক বাকী আছে ওঠৰ হৈ গ'ল, দুই ন গুণ ওঠৰ, আগফালে দুই দুগুণ চাৰি, আকৌ দুই আছে কাৰণে যুগ্ম সংখ্যা যিহেতু দুইৰে হৰণ কৰিম, দুই তিনি গুণ ছয় লাগিছিল সাত, এক বাকী আছে ঊনৈছ হৈ গ'ল, তো কিমান হ'ব, দুই ন গুণ ওঠৰ, তো এক বাকী আছে এক আৰু দুই বাৰ হৈ গ'ল, তো দুই ছয় গুণ বাৰ, তো আকৌ দুইৰে হৰণ কৰিম, দুই এগুণ দুই, এক ইফালে গুচি গ'ল, ঊনৈছ হৈ গ'ল, দুই ন গুণ ওঠৰ, আকৌ ইয়াতে এক বাকী আছে ষোল্ল হৈ গ'ল, দুই আঠ গুণ ষোল্ল, আকৌ টুৰে কৰিম, দুই ন গুণ ওঠৰ, টু নাইন জা এইটিন, এই ওৱান বাকী আছে, তো এইটিন হৈ গ'ল, টু নাইন জা এইটিন। এতিয়া আমি দেখা পালোঁ আমি কিহেৰে হৰণ কৰিম, তিনিৰে, তিনি তিনি গুণ ন, তিনি তিনি গুণ ন, গতিকে তিনিৰে আকৌ তিনি এঘাৰ গুণ, তিনি এগুণ তিনি, তিনি এগুণ তিনি, তিনি এঘাৰ গুণ তেত্ৰিছ, তো এঘাৰটো মৌলিক সংখ্যা হয় আৰু ইয়াক আৰু হৰণ কৰিব নোৱাৰি, গতিকে আমি কি পালোঁ, টু স্কুৱেৰ, টু স্কুৱেৰ, থ্ৰী স্কুৱেৰ, এঘাৰটো অকলশৰীয়া, অৰ্থাৎ এঘাৰৰে হৰণ কৰিব লাগিব। তো মই ইয়াত লিখি দিলোঁ এতেকে ফিফটিন হাণ্ড্ৰেড এইটি ফ'ৰ ইকুৱেলছ টু স্কুৱেৰ ইণ্টু টু স্কুৱেৰ ইণ্টু থ্ৰী স্কুৱেৰ ইণ্টু ইলেভেন, হয়নে? টু স্কুৱেৰ, টু স্কুৱেৰ, থ্ৰী স্কুৱেৰ আৰু ইলেভেনটো অকলশৰীয়া, এতেকে ফিফটিন হাণ্ড্ৰেড এইটি ফ'ৰক ইলেভেনেৰে হৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব, যিটো অকলশৰীয়া আছে সেইটোৰে হৰণ কৰি দিব লাগিব। যদি প্ৰশ্নটো কিহেৰে কিহেৰে পূৰণ কৰিব লাগিব বুলি ক'লে, যিটো অকলশৰীয়া আছে সেইটোৰে পূৰণ কৰিব লাগিব, আৰু কিহেৰে হৰণ কৰিব লাগিব বুলি ক'লে, যিটো অকলশৰীয়া আছে সেইটোৰে হৰণ কৰিব লাগিব। নিশ্চয় বুজি পাইছা, কুৱেশ্যন নম্বৰ ফাইভ আৰু ছিক্স মোটামুটি একেই, শেষত কেৱল লাইনটো আমি বেলেগ ধৰণে লিখিব লাগিব, তাত পূৰণ কৰিব লাগিব বুলি লিখিছিলোঁ, ইয়াত কি লিখিম, হৰণ কৰিব লাগিব। ছিক্স নম্বৰ থ্ৰীত দিয়া আছে টু থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ফৰ্টি ফাইভ, তো আমি লিখি ল'লোঁ টু থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ফৰ্টি ফাইভ, তো শেষত ফাইভ আছে, ফাইভ থাকিলে আমি ফাইভেৰে ষ্টাৰ্ট কৰিম হৰণ কৰিবলৈ, পাঁচ পাঁচ গুণ পঁচিছ, ছাব্বিছ লাগিছিল, এক বাকী থাকিলে চৈধ্য হৈ গ'ল, এক আৰু চাৰি, তো পাঁচ দুগুণ দহ, চাৰি বাকী থাকিলে চাৰি আৰু পাঁচ পঞ্চল্লিছ হৈ গ'ল, পাঁচ ন গুণ পঞ্চল্লিছ, হয়নে? এতিয়া ষ্টুডেণ্টছ ফাইভ হাণ্ড্ৰেড টুৱেণ্টি নাইন পালোঁ, ইয়াক কেৱল এটাই সংখ্যাৰে হৰণ যাব, সেইটো হৈ গ'ল টুৱেণ্টি থ্ৰী,
23 529 ক আমি 23 বার আমি হরণ করিব লাগিব মানে 23 আৰু 23 পূৰণ কৰিলে 529 পাও গতিকে 23 এটা মৌলিক সংখ্যা হয় তো 23 আৰু 23 23 স্কোৱাৰ হৈ গল 5 টো বাকি থাকিল গতিকে 5 এৰে এটো 5 এৰে আমি কি কৰিব লাগিব হরণ কৰিব লাগিব 2645 ক তেতিয়া হলে আমি পূৰ্ণবৰ্গ সংখ্যা পাম তো আমি লিখি দিলো 2645 ইকুৱেল টু 23 স্কোৱাৰ ইনটু 5 তো 23 আৰু 23 23 স্কোৱাৰ হৈ গল আৰু এটা 5 আছে তো এইটা পূৰণ কৰিলে 2645 পাও অৰ্থাৎ 2645 এই অকলশৰীয়া পাঁচেৰে হৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব সংখ্যাটো এতিয়া চাৰি নম্বৰটো দিয়া আছে 1620 তো 1620ক আমি ইফালে লিখি ল'লোঁ তো শেষত যদি জিৰ' আছে আমি যুগ্ম সংখ্যা বুলি ধৰিম গতিকে টুৰে ষ্টাৰ্ট কৰিম টু এইট জা 16 টু ওৱান জা 2 টু জিৰ' জা 0 তো শেষত জিৰ' আছে গতিকে টুৰে ষ্টাৰ্ট কৰিম টু ফ'ৰ জা 8 একেলগে 10 বুলি আমি ল'ব নোৱাৰোঁ 2 × 5 × 10 লিখিলে আমাৰ ভুল হৈ যাব একটুক আমি হরণ করবই লাগিব যেহেতু একটুক এতিয়ালৈকে হরণ করা হওয়া নাই তো একটুক তো হরণ না যায় গতিকে 2 × 0 = 0 দিম এতিয়া 1 আৰু 0 আমি লব পাৰিম 10 হল 2 × 5 × 10 2 × 5 = 10 তো লাস্ট অফ 5 আছে গতিকে 5 এৰি দিম 5 × 8 = 40 আৰু 5 × 1 = 5 হয়নে তো শেষত এতিয়া 81 পালোঁ 81ক আমি কিহেৰে 3ৰে হরণ কৰিব লাগিব 3 × 2 = 6 8 আছে 6 পাইছোঁ গতিকে 2 বাকী থাকি গ'ল 2 আৰু 1 = 21 হ'ল 3 × 7 = 21 এতিয়া 27কটো 3ৰে হৰণ কৰিব লাগিব 3 × 9 = 27 আৰু 3 × 3 = 9 গতিকে আমি কি কি পালোঁ 2² পালোঁ ইফালে 3² পালোঁ 3² পালোঁ 5টো অকল কৰি আছে তো লিখি দিলোঁ ইয়াতেকে 1620 = 2² × 3² × 3² × 5 হয়নে এইটো 2² এইটো 3² এইটো 3² আৰু এইটো অকল কৰিয়া 5 গতিকে লিখিম এতেকে 1620 1620ক 5ৰে হৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব 5ৰে কিয় হৰণ কৰিছোঁ কাৰণ 5টো অকলশৰীয়া আছে গতিকে তাক আমি হৰণ কৰি দিব পাৰিলে গোটেইকেইটা স্কুৱেৰ কেইটা থাকি যাব হয়নে তো কুৱেশ্যন নম্বৰ 6টো শেষ হৈ গ'ল আমি 7টোলৈ যাওঁ কুৱেশ্যন নম্বৰ 7টো এটা ভেৰি ইণ্টাৰেষ্টিং কুৱেশ্যন কি দিয়া আছে আমি চাওঁ সেনাৰ কেম্প এটাত নায়কজনে 1764জন সৈন্যক বৰ্গাকাৰ ৰূপত এনেদৰে থিয় কৰালে যাতে দীঘে পথালিয়ে শাৰীবোৰত সমান সংখ্যক সৈন্য থাকে প্ৰতি শাৰীত কেইজনকৈ সৈন্য আছিল যিহেতু বৰ্গাকাৰ ৰূপত সজোৱা গৈছে 1764ক গতিকে আমি এই সংখ্যাটোৰ বৰ্গমূল উলিয়ালে আনচাৰটো আমাৰ ওলাই যাব আমি পাই যাম তো মই ইয়াত লিখি ল'লোঁ 1764 ইয়াৰ আমি বৰ্গমূল নিৰ্ণয় কৰিব লাগে উৎপাদক বিশ্লেষণ পদ্ধতিৰে আমি উলিয়াওঁ আমি কুৱেশ্যন নম্বৰ 3ত কুৱেশ্যন নম্বৰ 4ত আমি এইবিলাক ডিছকাছ কৰিছিলোঁ ইয়াৰ আগৰ ভিডিঅ'ত তো তোমালোকে নিশ্চয় চাইছা চাগে তোমালোকে নাই চোৱা যদি চাই ল'বা তোমালোকে ডেছক্ৰিপশ্যন বক্সত মই ইয়াৰ লিংকটো দি দিম ঠিক আছে দি দিয়া আছে তোমালোকে চাই ল'বা তো আমি উৎপাদক বিশ্লেষণ কৰিবলৈ হ'লে একেই আমি ইয়াৰ আগতেও কৰিলোঁ তো 2 × 8 = 16 17 আছিলে গতিকে 1 বাকী থাকিলে 16 হৈ গ'ল ইফালে 2 × 8 = 16 আৰু ইফালে 2 × 4 তো শেষত 2 আছে যুগ্ম সংখ্যা গতিকে 2ৰে হৰণ কৰিম 2 × 4 = 8 2 × 4 = 8 2 × 1 = 2 ঠিক আছে এতিয়া 441ক আমি 3ৰে হৰণ কৰিম 3 × 3 1 বাকী থাকিলে 14 হ'ল 3 × 4 = 12 14 আছিলে 2 বাকী থাকিলে 21 হৈ গ'ল 3 × 7 = 21 তো এতিয়া 7 × 4 = 11 12 হৈ আছে অংককেইটা যোগ কৰিলে গতিকে 3ৰে 12টো হৰণ যায় গতিকে এই সংখ্যাটো 3ৰে হৰণ যাব গতিকে আমি লিখিম 3 × 4 = 12 3 × 4 = 12 14 আছিলে তো 2 বাকী থাকিলে 27 হ'ল তো 27ক আমি 3 × 9 = 27 নহয় জানো এতিয়া 49 পাইছোঁ 49 পালেতো নিশ্চয় গম পাই গৈছে আমি 7 × 7 = 49ই কৰিব লাগিব হয়নে তো মই লিখি দিলোঁ ইয়াতেকে ৰুট অভাৰ 1764 মানে কিমান পালোঁ আমি 1764 ৰুট অভাৰ আমি ৰুট অভাৰ মানে বৰ্গমূল বৰ্গমূল উলিয়াই আছোঁ মই কৈছিলোঁ প্ৰশ্নটো ডিছকাছ কৰোঁতে যে 1764 বা 1764ৰ বৰ্গমূলটো উলিয়ালে আমি আনচাৰটো পাই যাম তো আমি ইয়াৰে কি কি পালোঁ মৌলিক উৎপাদক কেইটা এইকেইটা নহয় জানো গতিকে কি পালোঁ 2² পালোঁ 3² পালোঁ আৰু কি পাইছোঁ 7² হয়নে তো গোটেইকেইটাৰ ওপৰতে স্কুৱেৰ আছে গতিকে বৰ্গমূলটো উঠি যাব বা আমি এনেকৈও লিখিব পাৰোঁ 2 × 3 × 7 গোটেইটোৰ স্কুৱেৰ আমি একেলগে লিখিব পাৰোঁ যদি পূৰণ হৈ আছে গোটেইকেইটা সংখ্যা তো স্কুৱেৰ আছে কাৰণে বৰ্গমূলটো উঠি যাব গতিকে 2 × 3 × 7 পালোঁ তো কিমান পালোঁ 3 × 6 আৰু 7 পূৰণ কৰিলে কিমান হৈ গ'ল 42 তো এইটো হৈ গ'ল আমাৰ আনচাৰ মই লিখি দিম এতিয়া এতেকে প্ৰতি শাৰীত 42জনকৈ সৈন্য আছিল এইটো হৈ গ'ল কুৱেশ্যন নম্বৰ 7ৰ চলিউশ্যন কুৱেশ্যন নম্বৰ 8ত দিয়া আছে 4, 9 আৰু 10ৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যাটো উলিওৱা তো এনেকুৱা প্ৰশ্নত সদায় আমি যিকেইটা সংখ্যা দিয়া থাকিব ইহঁতৰ লখাগুটো আগতে উলিয়াই ল'ম আমি চাম লখাগুটো আমি
চাম যে সেইটো পূৰ্ণবৰ্গ সংখ্যা হয় নে নহয়। যদি নহয় তাক আটাইতকৈ সৰু কি সংখ্যাৰে পূৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব সেই সংখ্যাটো উলিয়াই ল'ম। ঠিক আছে, পূৰণ কৰি যিমান হ'ব সেইটোৱে হৈ যাব 4, 9 আৰু 10 হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যাটো। ঠিক আছে, চাওঁ আহাচোন আমি কেনেকৈ কৰোঁ। তো আমাক তিনিটা সংখ্যা দিয়া আছিলে, সেইকেইটা আছিলে 4, 9 আৰু 10। ইহঁতৰ আমি লসাগু উলিয়াবলৈ হ'লে আমি এনেকৈ কৰিম, নহয় জানো এইকেইটা কমা হয়, 4,910 নহয় কিন্তু এইটো, 4, 9 আৰু 10 বেলেগ বেলেগকৈ। তো যিকোনো দুটাক হৰণ কৰিব পৰা এনেকুৱা এটা সংখ্যা ল'ব লাগে। আমি লৈ লৈছোঁ 2, 2 2 4, 9ক নাযায় হৰণ, গতিকে 9টো এনেকৈ লিখি দিম তলত, 2 5 10। নিশ্চয় তোমালোকে লসাগু উলিয়াব জানা এনেকৈ। তো এতিয়া হৰণ কৰিব পৰা সংখ্যা নাই, এতেকে 4, 9, 10 লসাগু হ'ব। এইটো কি আছে, 2 আৰু 2, 2 স্কুৱেৰ, 9টোক মই 3 স্কুৱেৰ বুলি লিখিলোঁ, ইনটু 5, গোটেইকেইটা আমি পূৰণ কৰিম, নহয় জানো। 9 বুলি লিখা নাই বাৰু, মই কি লিখিলোঁ, 9 মানে 3 স্কুৱেৰ, 3 3 গুণ 9, নহয় জানো। তাৰপিছত ইয়াতে ভালকৈ লক্ষ্য কৰা, 2ৰ স্কুৱেৰ আছে, 3ৰ স্কুৱেৰ আছে, কিন্তু 5ৰ স্কুৱেৰ নাই, হয়নে। গতিকে এইটো পূৰ্ণবৰ্গ সংখ্যা নহয়, গতিকে আমি কিহেৰে পূৰণ কৰিব লাগিব। ইয়াত পূৰ্ণবৰ্গ সংখ্যা হ'বলৈ হ'লে 5 আৰু 1 লাগিব, নহয় জানো। 5ৰে পূৰণ কৰাৰ পিছত এই গোটেই সংখ্যাটো সম্পূৰ্ণ পূৰণ কৰিম, পূৰণ কৰি যিটো সংখ্যা পাম সেইটোৱে হৈ যাব আমাৰ আনচাৰটো। তো যিহেতু 2 স্কুৱেৰ ইনটু 3 স্কুৱেৰ ইনটু 5 এইটো পূৰ্ণবৰ্গ নহয়, ইয়াক 5ৰে পূৰণ কৰিলে পূৰ্ণবৰ্গ সংখ্যা পোৱা যাব। 5 আৰু 1 যদি আহি যায় তো 5 স্কুৱেৰ হ'ব। তো 2ৰ স্কুৱেৰ আছে, 3ৰ স্কুৱেৰ আছে, আৰু 5ৰ স্কুৱেৰ হৈ যাব, গতিকে পূৰ্ণবৰ্গ সংখ্যা হ'ব, নহয় জানো। অৰ্থাৎ 2 স্কুৱেৰ ইনটু 3 স্কুৱেৰ ইনটু 5 ইনটু 5, এইকেইটা এইটো পূৰ্ণবৰ্গ সংখ্যা হ'ব। ইয়াক আমি সম্পূৰ্ণ পূৰণ কৰিলোঁ, এতিয়া এইটো 2 2 গুণ কিমান হ'ব, 4, আৰু 3 3 গুণ 9, আৰু 5 5 গুণ কিমান, 25 হ'লনে। এতিয়া আমি পূৰণ কৰিম, 25 4 গুণ কিমান হৈ যাব, 100 100, আৰু 9 পূৰণ কৰিলে কিমান হৈ যাব, 900। তো আনচাৰটো আমাৰ কি, 900। কেনেকৈ লিখিম এতিয়া, তো লিখি দিলোঁ এতেকে 4, 9, 10 হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যাটো হ'ল 900। এইটো হৈ গ'ল আমাৰ আনচাৰ। তো ষ্টুডেণ্টছ, আজিৰ ভিডিঅ'ত ইমানেই। আশা কৰিছোঁ তোমালোকে অংককেইটা নিশ্চয় বুজি পাইছা। নেক্সট ভিডিঅ'ত আকৌ লগ পাম নতুন কুৱেশ্যনৰ চলিউশ্যনৰ সৈতে। থেংক ইউ ষ্টুডেণ্টছ, কিপ ৱাচিং মাই চেনেল।